নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন আছামলৈ আজিৰে পৰা SCERT D.El.Ed প্ৰি এণ্ট্ৰি টেষ্টৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে আপোনালোকে নিজৰ মোবাইল ফোনটোত কেনেদৰে অনলাইন এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ প্ৰচেছ আমি এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব ভিডিঅ'টো আৰম্ভ কৰাৰ আগমুহূৰ্তত আপোনালোকলৈ অনুৰোধ যদিহে আপোনালোকে আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব লগতে আমি যোৱা বছৰ D.El.Ed প্ৰি এণ্ট্ৰি টেষ্টৰ কাৰণে প্ৰিপাৰেশ্যনৰ ভিডিঅ' ভালেখিনি আগবঢ়াইছিলোঁ সেই ভিডিঅ'বোৰ আপোনালোকে প্লেলিষ্ট চেক কৰি চাই ল'ব পাৰিব ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম আৰু এইবাৰো আমি অতি সোনকালে অনলাইন ক্লাছৰ ব্যৱস্থা কৰিম আপোনালোকে আমাৰ চেনেলটো ভিজিট কৰি থাকিব এপ্লাই কৰিবলৈ হ'লে আপোনালোকে www.scertassam.co.in এই ৱেবছাইটটোৰ জৰিয়তে এপ্লাই কৰিব লাগিব আৰু এই ৱেবছাইটটোৰ লিংক আপোনালোকে আমাৰ ভিডিঅ'টোৰ তলত থকা ডেছক্ৰিপশ্যন বক্সত ডাইৰেক্ট অনলাইন এপ্লাই লিংক পাই যাব তাৰ পৰা আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব আপোনালোকে এই ৱেবছাইটটো ভিজিট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আহি পৰিব ইয়াত আপোনালোকে দেখা পাব এডমিশ্যন ন'টিছ ইয়াত এডমিশ্যন ন'টিছখন আপোনালোকে চাব পাৰিব নেক্সট আপোনালোকে ইয়াত দেখা পাইছে এপ্লাই অনলাইন আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ পিছত নেক্সট আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আহি পৰিব নেক্সট এপ্লাইত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আহি পৰিব ইয়াত ইনষ্ট্ৰাকশ্যনখিনি দিয়া আছে আপোনালোকে ভালদৰে পঢ়ি চাব মেইনলি আপোনালোকে এইখিনি কথাত গুৰুত্ব দিব আপোনালোকৰ যিখন ফটো আৰু ছিগনেচাৰ দিব লাগিব সেইটো আপোনালোকৰ 5 পৰা 50 KB ভিতৰত হ'ব লাগিব লগতে আপোনালোক প্ৰথমতে জনাই দিওঁ এপ্লাই কৰাতে যদি আপোনালোকে কিবা অসুবিধা পায় তেনেহ'লে ইয়াত ইমেইল দিয়া আছে mail.scertassam@gmail.com ইয়াতে আপোনালোকে মেইল কৰিব পাৰে আপোনালোকক নিশ্চয় সহায় কৰা হ'ব যদি আপোনালোকে কিবা এপ্লিকেশ্যন ছাবমিট কৰাৰ সম্পৰ্কত কিবা ইছ্যু পায় তেনেহ'লে ইয়াত মেইল কৰিব নেক্সট ইয়াৰ তলৰ ফালে স্ক্ৰল ডাউন কৰিলে আপোনালোকে ইয়াত দেখা পাব ইয়াত 4টা অপশ্যন আছে ফাৰ্ষ্ট অপশ্যনটোত আছে ছাবমিট অনলাইন এপ্লিকেশ্যন নেক্সট দ্বিতীয়ত আছে পে এপ্লিকেশ্যন ফিজ অনলাইন নেক্সট ডাউনলোড ছাবমিট এপ্লিকেশ্যন ফৰ্ম আৰু 4 নম্বৰ আছে ডাউনলোড এডমিট কাৰ্ড যিটো বৰ্তমান এভেইলেবল হোৱা নাই আপোনালোকৰ প্ৰথমটোত ছাবমিট অনলাইন এপ্লিকেশ্যন ইয়াৰে ছাবমিট বুটামত আপোনালোকে ক্লিক কৰিব লাগিব ফাৰ্ষ্ট ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত নেক্সট বেলেগ এখন ইণ্টাৰফেচ খোল হ'ব এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ খোল হ'ব ইয়াত আপোনালোকৰ প্ৰথম নেম দিব লাগিব নেম অফ দ্য কেণ্ডিডেট আপোনালোকৰ নামটো দিব নেক্সট ফাদাৰ্ছ নেম দিব মাদাৰ্ছ নেম দিব নেক্সট প্ৰেজেণ্ট এড্ৰেছ ইয়াত দিব নেক্সট আপোনালোকৰ পিন কোড দিব লাগিব আপোনালোকৰ এৰিয়াটোৰ পিন কোড দিব লাগিব ইয়াত নেক্সট ডিষ্ট্ৰিক্ট দিব ষ্টেট দিব পাৰ্মানেণ্ট এড্ৰেছটো আপোনালোকৰ যদি প্ৰেজেণ্ট এড্ৰেছৰ সৈতে একে হয় তেনেহ'লে ইয়াত টিক চিন মাৰি দিব যদি বেলেগ হয় ইয়াত লিখি দিব নেক্সট আপোনালোকে পিন কোড দিব লাগিব পাৰ্মানেণ্ট এড্ৰেছৰ নেক্সট আপোনালোকে ডিষ্ট্ৰিক্ট দিব পাৰ্মানেণ্ট এড্ৰেছৰ ষ্টেট দিব নেক্সট আপোনালোকৰ জেণ্ডাৰ চিলেক্ট কৰিব ইয়াত আপোনালোকৰ যি নেক্সট কাষ্টটো চিলেক্ট কৰিব কাষ্টটো চিলেক্ট ভালদৰে কৰিব যিটো কাষ্টত আপোনালোকে অন্তৰ্ভুক্ত হয় জেনেৰেল SC ST PST H OBC MOBC যিটো আপোনালোকৰ কাষ্ট হয় সেই কাষ্টটো আপোনালোক চিলেক্ট কৰিব ইয়াত এনেদৰে চিলেক্ট কৰিব নেক্সট আপোনালোকে ইয়াত সুধিছে ফিজিকেলি হেণ্ডিকেপ হয় নে নহয় যদি ইয়াত আপোনালোকে চিলেক্ট কৰিব লাগিব য়েছ অৰ নো নেক্সট আপোনালোকে যদি হয় য়েছ দিব যদি নহয় নো দিব নেক্সট আপোনালোকৰ যদি হয় PH কিমান % আপোনালোকৰ হয় সেইটো দিব লাগিব নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থটো দিব ইয়াত ডেট অফ বাৰ্থটো ভালদৰে এণ্টাৰ কৰিব নেক্সট এটা ভেলিড ইমেইল ID আৰু ভেলিড মোবাইল নাম্বাৰ দিব নেক্সট আপোনালোকক কোৱালিফিকেশ্যন ডিটেইলছ দিব লাগিব ইয়াত কোৱালিফিকেশ্যন ডিটেইলছখিনি দিওঁতে আপোনালোকে মন কৰিব আপোনালোকে যদিও গ্ৰেজুৱেশ্যন কৰিছে গ্ৰেজুৱেশ্যনৰ মাৰ্ক দিব নালাগে ইয়াত কেৱল HS অৰ্থাৎ 10+2 লেভেলৰ মাৰ্কছখিনিহে দিব লাগিব কিমান চনত পাছ কৰিছে বৰ্ডখনৰ নাম দিব নেক্সট আপোনালোকে ইয়াত ষ্ট্ৰীমটো চিলেক্ট কৰিব অৰ্থাৎ আপোনালোকৰ বিভাগটো কি আছিল আৰ্টছ আছিল নে ছায়েন্স আছিল নে কমাৰ্চ আছিল ইয়াত আৰ্টছ এণ্ড আদাৰ এটা যদি কমাৰ্চৰো হয় আপোনালোকে প্ৰথমটো চিলেক্ট কৰিব আৰ্টছ এণ্ড আদাৰ নেক্সট আপোনালোকৰ ছায়েন্স হ'লে দ্বিতীয়টো যদি ছায়েন্স হয় আপোনালোকে দ্বিতীয়টো চিলেক্ট কৰিব আৰু ছায়েন্সৰ বাহিৰে যদি বেলেগ হয় প্ৰথমটো চিলেক্ট কৰিব নেক্সট আপোনালোকৰ ইয়াত টোটেল মাৰ্কছটো দিব নেক্সট আপোনালোকে কিমান মাৰ্কছ পাইছে সেই মাৰ্কছটো দিব আৰু পাৰ্চেণ্টেজটো ইয়াত দি দিব নেক্সট আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰ দিয়াতে বিশেষকৈ মন কৰিব আপোনালোকে যিখন ডিষ্ট্ৰিক্টত পঢ়িব খোজে সেইখন ডিষ্ট্ৰিক্টতহে আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰ দিব কিন্তু আপোনালোকে যদি এক্সামিনেশ্যন চেণ্টাৰ বেলেগ ডিষ্ট্ৰিক্টত দিয়ে পঢ়িব বেলেগ ডিষ্ট্ৰিক্টত ইচ্ছা কৰে তেতিয়াহ'লে আপোনালোকৰ পিছত প্ৰব্লেম আহি পৰিব গতিকে যিখন ডিষ্ট্ৰিক্টত আপোনালোকে পঢ়িব ইচ্ছা কৰে সেইখন ডিষ্ট্ৰিক্টত বা সুবিধা হয় সেইখন ডিষ্ট্ৰিক্টতহে আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰ দিব ইয়াত এক্সামিনেশ্যন চেণ্টাৰ আপোনালোকে চিলেক্ট কৰিব বৰপেটা বঙাইগাঁও কাছাৰ ইয়াত ডিষ্ট্ৰিক্টসমূহ আছে আপোনালোকে যিখন ডিষ্ট্ৰিক্টত পঢ়িব খোজে সেইখন ডিষ্ট্ৰিক্টতহে আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰ চিলেক্ট কৰিব কিন্তু পঢ়িব বেলেগ ডিষ্ট্ৰিক্টত খোজে বা কেতিয়া এক্সামিনেশ্যন চেণ্টাৰ বেলেগতে তেতিয়া আপোনালোকৰ পিছত প্ৰব্লেম আহি পৰিব
নেক্সট আপলোড ডকুমেণ্ট, ইয়াত আপোনাৰ ডকুমেণ্টসমূহ আপলোড দিব লাগিব, আপোনালোকৰ ফটো আপলোড দিব লাগিব। ফটো আপলোড দিওঁতে মন কৰিব 5 পৰা 50 KB ভিতৰত হ'ব লাগিব আৰু ছিগনেচাৰটো 5 পৰা 50 KB ভিতৰত হ'ব লাগিব। নেক্সট আপোনালোকে ডিক্লাৰেশ্যন দিব লাগিব। ইয়াত আপোনালোকে আই আছে, ইয়াত আপোনালোকে টিক চিন মাৰিব, ইয়াত টিক চিন মাৰি আপোনালোকে ছেভ এণ্ড এপ্লিকেশ্যনত ছাবমিট কৰি দিব। ছেভ এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে দ্বিতীয় ষ্টেপত আপোনালোকে ফিজ দিব লাগিব, এপ্লিকেশ্যন ফিজ। আপোনালোকে ইয়াত ক্লিক কৰিব, পে' ফিজ, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আহি পৰিব। ইয়াত আপোনালোকে এপ্লিকেশ্যন নম্বৰ দিব লাগিব, অৰ্থাৎ আপোনালোকে যিটো ছেভ এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত এটা এপ্লিকেশ্যন নম্বৰ পাইছে সেইটো লিখি ৰাখিব আৰু আপোনালোকৰ মোবাইল নম্বৰটো সেই এপ্লিকেশ্যন নম্বৰটো যাব। সেই এপ্লিকেশ্যন নম্বৰটো ইয়াত আপোনালোকে এণ্টাৰ কৰিব। ইয়াত এণ্টাৰ কৰি আপোনালোকে গ'ত ক্লিক কৰিব। গ'ত ক্লিক কৰাৰ পিছত আপোনালোকৰ পে'মেণ্ট ষ্ট্ৰাকচাৰটো খোলা যাব। তাত আপোনালোকে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড অৰ্থাৎ অনলাইনৰ জৰিয়তে আপোনালোকে 400 পে'মেণ্ট কৰিব লাগিব। নেক্সট আপোনালোকে 400 পে'মেণ্ট কৰাৰ পিছত আপোনালোকৰ এপ্লিকেশ্যনখন ফাইনেলি ছাবমিট হৈ যাব, আপোনালোকে দেখা হ'ব। নেক্সট আপোনালোকে ফাইনেলি ছাবমিট হৈ যোৱাৰ পিছত আপোনালোকে এই ডাউনলোড অপশ্যনত ক্লিক কৰি ডাউনলোড কৰিব পাৰিব। যদি আপোনালোকৰ এপ্লিকেশ্যনখন ফাইনেল ছাবমিট নহয় তেনেহ'লে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব নোৱাৰিব। চ' আপোনালোকৰ যদি ফাইনেল ছাবমিট হৈ যায় আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। চ' ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে নিজৰ মোবাইল ফোনতে ঘৰত থাকি অতি সহজতে এপ্লাই কৰিব পাৰিব। এপ্লাই ডাইৰেক্ট লিংক আপোনালোকে এই ভিডিঅ'টোৰ তলত থকা ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰা আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব।